আজিৰ মুখ্যমন্ত্রী কি কিটা গুণৰ বাবে আসলে তেওঁৰ সংস্পৰ্শলৈকে যোৱা মানুহ আৰু কোনায়ে তেওঁৰ পৰা আঁতৰি নাযায় তেওঁ কোনো ব্ৰিগেড কোনো দাদা কোনো গ্ৰুপ এই কথা লৈ তেওঁ হেৰি কৰি নাথাকে বৰপেটা সমষ্টিটোত কোনো কেতিয়াবা ভাবিব পৰা নাছিলে যে কোনোবা এজন খিলঞ্জীয়া অসমীয়া মানুহ কেতিয়াবা বৰপেটা লোকসভা সমষ্টিৰ পৰা জিকিব পাৰিব আলফা স্বাধীনৰ সৈতে আলোচনা পৰেশ বৰুৱাৰ নিজৰ যিখিনি সহাৰি সেইখিনি দিয়া দেখা গ'ল এটা সময়ত অস্থিৰতাৰ এই পৰিৱেশৰ কাৰণে আমি বহুখিনি পিছুৱাই গৈছিলোঁ কংগ্ৰেছত আপুনি কি পালে আৰু বিজেপিত আপুনি কি পাইছে ৰাজনৈতিকভাৱে লোকচান হৈছে মুখ্যমন্ত্ৰী ডাঙৰীয়া নথকাহেঁতেন আজিৰ দিনত এই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰিটো আজি সেই কাগজ কলৰ জেগা নাথাকিলে এইটো এটা ভুল ইণ্টাৰপ্ৰিটেশ্যন এইখিনি হৈছিলে আজিৰ পৰা ছয় সাত বছৰ আগতে বাদবিবাদ বিশু কুমাৰ ডেকাৰ সৈতে বিজেপিৰ বিধায়ক সুশান্ত বৰগোহাঁই বুধবাৰে নিশা 10:30 বজাত